চব মানে আয়ো এই কি হল তু ভয় সাধু দেই ইমান দেরি লাগে নে একদম মানে মানে থাক চ মাই দিম আক মই কি কইল হত যা মু পর জাল আছ বিখমলম জানতে থাক কি হল বিখমলম মানে লাগে কোবার অ্যাক্সিডেন্ট অ্যাক্সিডেন্ট হল নাকি মুডু ভাগি দেখলে মু বস্তু বিচাৰি পাবি ওচৰতে থাকিলে বস্তুটো নেদেখ মাৰহে জানে কথ হৈছে মই কেনেকে জানো মই জানি কথ হৈছে তেনেকে মোৰ লগত মুখ নজনাবি আকৌ ভৰি বিষাওঁতে কোনে হাঁহিছিলে মই কেনেকে জানো মই ভৰি বিষাওঁতে আৰু তই যে হাফ পেণ্ট পিন্ধি ওলাইছ হে ক'ত যা হাফ পেণ্ট পিন্ধি যা একদম হাফ পেণ্ট খুলকে যা কি কথা ক'বলৈ আহিছ কি কথা ক'বলৈ আহিছ চব মানে একদম যাব সময়তে এনেকুৱা হয় মোৰ তই কি পিন্ধিছ তই সেইডাল কি জব লং পিন্ধিছ কি জব লং দেখিলি তই কি দেখিলি স্কাৰ্ট দেখা নাই নেকি চকুকেইটা ভাগে কি স্কাৰ্ট পিন্ধিছ তই মুঠতে মুঠতে হাফ পেণ্ট পিন্ধি যাব নেপা গৈ থাকিবি ক'ত যাওঁ মই পিন্ধিমে তাই গ'লে যাবি নগ'লে নাই তোক মই লৈ নাযাওঁ আৰু একদম মানে যাব সময়তে মই নাপাহৰি তাই নিলেহে যেনিবা মই যাম মোৰ নিজৰ ভৰি হাত আছে মই গৈ থাকিম যাচোন বাৰু কেনেকে যাওঁ যামেই যা কি কৰিবি অ তই অ যা তই যা মই নাযাওঁ তই যা মোৰ লগত তই তেনেকৈ নোলাবি চাবি আকৌ মাৰ আগত মোৰ কথা যদি কিবা লগত যামগৈ এতিয়া চাই দিয়া কৈ দিম আকৌ চাই চাই বেয়া কৈ চাই থাক অ' মা ভণ্টি হ'লে হাফ পেণ্ট পিন্ধি নাচে মই আকৌ তেনেকৈ নিবলৈ নাই তাক মোৰ লগত তেনেকৈ ওলাবলৈ নক'ব আকৌ তাই কি হ'ল তোকে দিম একো নহয় আজিকালি হাফ পেণ্ট পিন্ধে হাফ পেণ্ট পিন্ধি তেনেকৈ মোৰ লগত ওলাব নোৱাৰে আকৌ একো নহয় তইনো কি পিন্ধিছ থোহামুৰীয়া সেইটো টিকাটো ওলোৱা ভণ্টিক মাতক কি হল কেলে মৰ্চডাল মাৰি আছিলি কি হল মায়ে যে মাৰিছে মোক তোৰ কাৰণে গম পা নাই মই কেনেকে জানো কেলে মাৰিছে আকৌ ঐ তহঁতি কেলে ডল লাগি থাক মই ডল লাগো নেকি তাহে লাগিছে তহঁতি দুজনী ছোৱালীহে মিলা পিতা থাকিব পাৰ ন মই মিলাম দিয়ে থাকো তাহে লাগিছে আকৌ তাহে মোক জন্ম নল নিনো বুলি কৈছে বৰ দিয়ক একো নক পা বুলি নিব নিব থাকিবলৈ মই অকলে যাম মই সবাৰ লগত যাম এটা লাগিছ বিচনী নাই মোক নহয় বৰ দিয়ৰা টিকাত পেলাব ভাঙিলে নেকি এইবেলি মোবাইল আনি দিবলৈ নাই সিহঁতক হ'ব বাৰ্থ দেখাবলৈ নাযাওঁ নাযাওঁ মই বৰ জীয়ে নগ'লেও হ'ব সৰু জীয়ে গ'লেও হ'ব বাৰ্থ দেখাবলৈ যাবি দুইজনী যাবি নাযাওঁ মই পইচা 50 টকা লৈ যাবি তাকে দিবিগৈ দুইজনী 50 টকাত কি পায় আজিকালি নাই নাই মই 50 টকা লৈ নাযাওঁ দেই
কবাত মারি ভাঙো তো মো কথা দোকানে নয় চাবি আক যদি মোবাইল কিবা হবলে হয় তুই একদম ডাল না থাকে আক কি কইবি কি কইবি তো কাক দম দিছ একে ছয় গ কবা তুই বিগা আক আ তো মু দম দিব পড়া হলে আ দিছ লগা নেকি মাক লগা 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 কি কইব মু স্কুল গ স্কুল গ তা কি কইছ লগা লগা তো কলেজ গ কি কইছ ম হেতু লগা কি কইলি মারক মাতি মই কি কইলো কলেজ লাল লগা লিলিমা ক দেখিলি কেডা লাল লগা লিলিমা ক দেখিলি তে ও ফটো উলিয়াই নেকি ফেসবুকত হেবু বেষ্ট ফ্রেন্ড বুলি পাঠি পিনি যোৱা যোৱা ফটো দেখিছ বেষ্ট ফ্রেন্ড হে বেষ্ট ফ্রেন্ড কি তই গম নাপাও নেকি অ আমাৰ মায়ে আকৌ হেবু বেষ্ট ফ্রেন্ড চেষ্ট ফ্রেন্ড চিনি নাপায় নহয় ডাইৰেক্ট আকৌ সেই দিয়ে পঠিয়াব ডিঙি তোলো মই চাবি আক কথা ক'বলৈ আহিছ মাক মই কৈ থৈছো আমাৰ ঘৰলৈ আহিব সিহঁতি তোক নিবলৈ আহিব চাগে একেবাৰ দি পঠিয়া আমাৰ কাপোৰ কানি বান্ধি নিবলৈ নাহে বুজিছ বেষ্ট ফ্রেন্ড কাক এটা গম নাপায় নেকি শৰ্মা বুলি আকৌ সেইবোৰ কথা নকবি আকৌ মোৰ ওচৰত ঐ ছাৰ তই মোৰ বেছি মোক চুপতি নলগাবি আকৌ কৈ দিছো মই পাহৰি যাম আকৌ তই যে মোৰ ডাঙৰ বা পাহৰি যাম বুজিছ তোৰ নিচিনা ভণ্টি নালাগে সদায় এটা কাজিয়া লগা এ থ থ মোৰ বস্তুবোৰকে পিন্ধি এইটো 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 এটা চোলা পিন্ধিছ তই পিন্ধি লৈ যাবা ইয়াত নাম লিখি থোৱা আছে নেকি কি নাম লিখি থোৱা আছে মোক লৈ দিছিলে তই কেলে পিন্ধিবি এইটো তোলে নহয় কাৰণেহে মই পিন্ধো তই শকত হৈ গৈছে দিনে দিনে খাই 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 কথা কি নহয় সেইটো মোৰ কথাই সেইটো মোৰ বডি মোৰ কথা তোৰ দৰকাৰ নাই নহয় ভাগৰ বস্তুটো তই খাই পেলাও আই থ তোৰ ভাগৰ বস্তু তোৰ মাৰে খাবলৈ দিয়াহেঁতেন ভালেই আছিলে মাছ মাংস তোকে সৰহকৈ দিয়ে দিব এইটো খাবলৈ নাপালে কান্দিবি ডাঙৰ দেখো লাগে একেবাৰে তাইক ভালৰ ভালটোহে লাগে অ ভালৰ ভালটো লাগিবই মোক অঁ দৰকাৰ নাই নহয় তোৰ খাই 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 অ সেইকাৰণে যে তোৰ চকুত আচি নানে কি উঠে সেইকাৰণে উঠে খোৱা হ দেখো আকৌ তই তেনেকৈ কথা নকবি আকৌ কথা নকবি কথা ক'বলৈ আহিছে একশ মাৰি দিম গৈ পিনি একদম বেহতি সমাৰ হৈ যাবি আকৌ তই মোৰ লগত যাবলৈ নাপাওঁ আকৌ তই মোৰ লগত যাব লগত যা তই চুবাগে তই চুবাগে তই ৰজা হ মই নেখাওঁ এইচব মানে এইচব শান্তি নাই আৰু ঘৰটো শান্তি নাই পৰতো শান্তি নাই মোৰ অ' খাই পিনি হাগিবিগে তই আজি বুজিছ হাগিবিহি তই অ তোমাৰ হাও নালাগে বুজিছা সেইটো হাও মোৰ গাত নালাগে চাম নহয় আহি পিনি যদি অহা যোৱা কৰ ৰাতি যদি মোক শুই থাকোঁতে উঠা বোলে অ ভণ্টি বোলে টচটো লৈ পিনি লেটিঙলৈ বয় বুলি ক'লে চাবি তোক চৰিয়াই পেলাম মই তোক নামা তোৰ মা যাব মা যাব যাব মাৰে যা ৰচোন ৰ বেগত আছিলে চকলেটটো তই খালি অ খালো কি কৰিবি তই চকলেট উলিয়া চকলেট ক'ৰ পাৰিলে মই চকলেটটো হা ক'ৰ পাৰিলে গম নাপাওঁ উলিয়া চকলেট লাগিব মোক দিবি ভালে ভালে চকলেট লাগে তোক চকলেট লাগে শৰ্মাই পঠিয়াম তেনেকৈ মোৰ লগত লাগিবলৈ নাহিবি তয়ো লাগিবলৈ নাহিবি আকৌ কৈ দিছোঁ আকৌ যাবি নে নাযাওঁ গ'লে ব'ল নহ'লে নাই নাযাওঁ তোৰ লগত যা আগত মই পাছত যাম তোক চাবি একদম শৰ্মাই দিম আৰু মায়ে পইচা দিব এশ টকা লৈ আহিবি পঞ্চাছ টকা দিম পঞ্চাছ টকা মই ল'ম তই আগত যা কিহৰ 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 পঞ্চাছ টকা চাবি আকৌ তাৰ যদি এশ টকা নিদিয় চাবি আকৌ যা যা তই তইনো কেনেকৈ গম পাবি মই কেইটকা দিছোঁ মই লৈ যাওঁ তেতিয়াহ'লে ঐ এই পইচা নিদিব দে এই পঞ্চাছ টকা মাৰি দিব চব মানে চব শান্তি নাই এইবোৰ মানে শৰ্মাই দিম গ'লে যা আগত ঐ চাইকেল লৈ ওলালি যে চাইকেল ভালে ভালে ঘৰত থাকে এখিত কাইলৈ ৰৈ আছ সোমেশ্বৰ পিতেকলৈ ৰৈ আছ নি কি কথা ক'বলৈ আহিছ তই এই তোমাৰ চৈধ্য মই জনাই আছে কাইলৈ ৰৈ আছ বৰ সঁচা কথাটো কৈছোঁ তোলৈকে ৰৈ আছো তই লৰা লগ কৰিবি বুলিয়ে মই ৰৈ আছো কথা ক'বলৈ ভাল নহয় ক'বলৈ আহিছ তোৰ কথা মই নজনা নহয় নহয় বুজিছ চাইকেল ভাগলৈ থাকে কেলৈ থম মই চাইকেল কেলৈ থম থগে চাইকেল নথওঁ কি কৰিবি কি কৰিবি মই চাইকেল লৈ যাওঁ তই যাচোন বা অ' চা ভণ্টি তোক শৰ্মাই দিম আকৌ দেই তেনেকৈ নোলাবি আকৌ মোৰ লগত যা চাইকেল থাকে যা নথওঁ মই চাইকেল লৈ যাম আজি দৰকাৰ নাই নহয় মই চাইকেল লৈ যাওঁ কি কৰি যাওঁ অ মাইজনী কেনেকৈ মোৰ লগত ওলাইছে ওলামে মই মোকো মাতিছে আকৌ অকল তোক মতা নাই নহয় মই নাযাম আকৌ তেনেকৈ হ'লে নগ'লে নাযাবি বুজিছ মোৰ লগত এইবোৰ বাটে পুঠে কাজিয়া লাগি থাকিবি আকৌ কি কাজিয়া লাগি থাকিবি কি কথা ক'ব লাগিছ হে কি কথা ক'ব লাগিছ তই শৰ্মা আজি তাৰমানে তই মোৰ লিপষ্টিকটো ল'লি হয় নাই হয় নাই হে ক'ত লিখা আছে তোৰ তোৰ লিপষ্টিক বুলি ক'ত লিখা আছে তোক মই সেইটো হাতত লগাবলৈ কৈছিলোঁ নাই সেইটো অকল বিয়া সকামতহে লওঁ মই বিয়া সকামত ল বিয়া সকামত ল'ৰা লগ কৰিবলৈ যাওঁ নহয় কোনোবাহে লৈ যায় ঐ ঐ ফাৰ্ষ্টকৈ মাৰি দিম আকৌ ঐ তোৰ সেইকেইটা বেষ্ট ফ্ৰেণ্ড নে কি তই সেইকেইটাকে ভাল পাওঁ মই গম পাওঁ নহয় কি ফাল্টু কথাবোৰ ক'বলৈ আহিছা তোক এইমাত্ৰ ফোন কৰি শুনাই দিম ক ফোন ক ফোন ক ফোন ক মুখখন চম্ভালি ৰাখিবি তোৰ গম পাইছ হ'ল বুলিয়ে যদি নকবি মই মাৰি যা তই ফোন লগা ফোন লগা তোৰ বেষ্ট ফ্ৰেণ্ডকেইটালৈ ফোন লগা আঁতৰ আঁতৰ তই যা নাত নাতৰ মই ইয়াতে থাকিম তই যেতিয়ালৈ ফোন নামাৰ তেতিয়ালৈকে মই ইয়াতে থাকিম নিজে যে স্কুললৈ গৈ গৈ গম পাইছোঁ নহয় তই কি কৰগৈ স্কুলত এইচব মানে এইচব তই যাৱ তই খাগে তই খাগে
যা তই মোৰ চকুৱা কবা যা চকুৱা কবা যা তই ভণ্টিক নেমাতো মই তাইৰ লগত মোৰ ইচ্ছা খতম মানে বা ইমান পেট পুলি ছোৱালীক ইমান মৰম কৰোঁ তাইক কিন্তু তাইহে মোক নিজৰ বায়েক বুলি নেভাবে পিটিব আজি মোক কি হ'ব বাৰু মই ভাল পোৱাই নাই এনে ফচাই দিছে আজি আহক তাই ভাল দিম মই নেমাতো তাইক তাইক মই নেমাতো একদম প্ৰতিজ্ঞা কৰিছোঁ মই মুঠতে তাইক নেমাতো তাইৰ লগত মাত বোল বন্ধ আজিৰ পৰা তাই মোৰে সম্পৰ্ক শেষ ঘৰলৈ যাবলৈ নাই আজিৰ পৰা মই ইয়াতে থাকিম আজিৰ পৰা মোৰ কাৰো লগত মাত বোল নাই মাত বোল বন্ধ মই কাকো চিনি নাপাওঁ মই কাৰো বায়েকো নহয় আৰু ইমান ডাঙৰ ডাঙৰ কথা কৈছ কি কৈ লবি সঁচা কথাটোহে কৈছ সঁচা কথা ক'লে ঘৰখনতে শত্ৰু থাকে হিংসা কৰিয়া দেখিব নোৱাৰে মোক পপাই বেছিকে মৰম কৰে যে হিংসা লাগে কাৰোবাৰ আমিও কাকো মাতিবলৈ ৰৈ থকা নাই যাওঁ পাই আমাৰ এইবোৰ মুখ স্পনি মাৰি থাকিবলৈ সময় একো নাই দে আমি বায়েক ভনীয়েকে হয় নাই অমা কৈ দিবি আকৌ এনেই ফচালো বুলি এতিয়া বায়েক ভনীয়েক দি তাৰমানে আহি গ'ল অথনি বা আকৌ কাৰো খবৰে নাই মই যে অথনি জপনামুখত মাতি আছিলো কেলে নামাতিছিলি তই এনেই কৈছিলি কেলে সেইটো কাৰণেহে তই মাক কৈ দিবি সঁচা কথাটো সদায় কৈ দিম বেষ্ট ফ্ৰেণ্ডহে কিবা তই নিজে সুধি ল'বি তইচোন কথা পাতয়ে ব'ল আমি দোকানলৈ যাওঁ চিপ্ছ চবেদি খাই ব'ল ব'ল চাইকেলত যাম চাইকেলত মই ক'ত থাকিম এইখিনিতে থাকিম